नमस्कार स्वागतम जानाइछो शंकरजित केशन अन्य एटा भिडिओलै बंधुसकल एक आजब घटना संघटित हैछे एइखन पृथिवीते कोइनार हाजत अर्थात विवाहर दिनाखने एग्जाम हलत बही ভাইল হল এগৰাকী যুৱতী। এই ভিডিওটো হয়তো বহুত ইতিমধ্যে ছ'চিয়েল মিডিয়াত দেখিবলৈ পাইছে, ট্ৰেণ্ডিঙত আছে সেই ভিডিঅ'টো। প্ৰকৃততে এই ঘটনাটো ক'ত সংঘটিত হ'ল আপুনি বাৰু জানেনে? বহুতে ছ'চিয়েল মিডিয়াত এই ভিডিঅ'টো আপলোড কৰি আছে, কিন্তু বহুতেই কোৱা নাই যে এই ঘটনাটো প্ৰকৃততে ক'ত সংঘটিত হ'ল আৰু কিয় সংঘটিত হ'বলৈ পালে। গতিকে এই ভিডিঅ'টো শেষলৈকে চাব, প্ৰত্যেকটো কথাই আপোনালোকে গম পাই যাব। আচলতে এই কইনাগৰাকী অৰ্থাৎ যিগৰাকী পৰীক্ষাৰ্থী হৈছে সেই পৰীক্ষাগৰাকীৰ নাম হৈছে শিৱাংগী। তেখেতৰ প্ৰথম অৱস্থাত বিবাহৰ দিন ধাৰ্য কৰা হৈছিল আৰু দুদিনমানৰ পিছতে যিহেতু তেখেতে ডিগ্ৰীত পঢ়ি আছে, ডিগ্ৰী ফিফ্থ ছেমত আছিলে আৰু ফিফ্থ ছেমৰ ফাইনেল যি এক্সাম হৈছে সেই এক্সামৰ দিন বিবাহৰ দিন ধাৰ্য কৰা কিছুদিনৰ পিছতে সেই এক্সামৰ দিনো তেখেতৰ ঘোষণা হ'ল উপায়হীন। গতিকে দুয়োটা পৰিয়ালৰ মতামত লৈ যিগৰাকী শিক্ষাৰ্থী শিৱাংগীয়ে পৰীক্ষাত হলত পঢ়াৰ সিদ্ধান্ত ল'লে। গতিকে বিবাহৰ কিছু ৰীতি নীতি অলপ পিছলৈ কৰি সেইদিনাখনেই তেখেতে আগবেলা বিবাহৰ যি সাজপাৰ পৰিধান কৰি তেখেতে পৰীক্ষা দিলে আৰু পৰীক্ষা দিয়াৰ পিছতে তেখেতে বিবাহত সম্পন্ন হ'ব। ঘটনাটো আজি হৈছে আৰু ছ'চিয়েল মিডিয়াত কিছুমানে তেখেতে এই সাজপাৰ পৰিধান কৰি যোৱাৰ পিছতে ছ'চিয়েল মিডিয়াত এই ভিডিঅ'টো আপলোড কৰিছে আৰু সমগ্ৰ ছ'চিয়েল মিডিয়াতে এই ভিডিঅ'টোৱে খলকনি যোগাই তুলিছে। সঁচাকৈ ছোৱালীগৰাকীৰ এই কাৰ্যক লৈ আমি চেলিউট কৰিছোঁ। যিদিনাখন তেখেতৰ বিবাহ সেইদিনাখন তেখেতে পৰীক্ষা দিবলৈ এৰি দিয়া নাই আৰু এৰি দিবও নোৱাৰে, সেয়ে তেখেতে ভাবিলে দুয়োটাই সিদ্ধান্ত হওক, দুয়োটাই পিছলৈ নাযাওক, দুয়োটাই কামেই সম্পন্ন হওক। সঁচাকৈ তেখেতৰ এই যি বিবাহ কাৰ্যত বা বিবাহৰ যি সাজপাৰ পৰিধান কৰি পৰীক্ষা দিবলৈ অহা কাৰ্যটোৱে সঁচাকৈ সমগ্ৰ ছ'চিয়েল মিডিয়াতে তোলপাৰ সৃষ্টি কৰিছে। চ' বন্ধুসকল, এই ছোৱালীগৰাকীৰ প্ৰকৃত ঘৰ হৈছে গুজৰাটত আৰু তেখেতৰ নাম হৈছে শিৱাংগী। গতিকে ডিগ্ৰী ফিফ্থ ছেমত পঢ়ি আছিলে, যিদিনাখন তেখেতৰ বিবাহ আছিলে সেইদিনাখনেই তেখেতৰ পৰীক্ষা ঘোষণা কৰা হ'ল পিছদিনা তাৰিখ আৰু পৰীক্ষাও দিয়া হ'ল, গতিকে বিবাহো সম্পন্ন হ'ল। সঁচাকৈ টেলেণ্ট দেখি ভাল লাগিলে। গতিকে আপোনালোকৰ এই খবৰটো পাই কেনে লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব নাপাহৰিব। ভিডিঅ'টো একেলগে চাবলৈ ধন্যবাদ থাকে, যিমান পাৰে ইমান শ্বেয়াৰ কৰক, চেলিউট কৰিব এই যুৱতীগৰাকীক। ধন্যবাদ।